প্রাকৃতিক দুর্যোগৰ ফলত যেতিয়া আপোনাৰ ক্ষতি হয় যেনেধৰণে আপোনালোকৰ বতাহ ধুমুহা হোৱাৰ পিছত আপোনালোকৰ ঘৰ দুৱাৰ ভাঙিছে বা আপোনাৰ গছ গছনি পৰি নানান ক্ষতি হৈছে তাৰ ফলত আপোনালোকক এই চৰকাৰ ফালৰ পৰা আৰ্থিক সাহায্য প্ৰদান কৰে আপোনালোকে নিশ্চয় চাগে সেই সম্পৰ্কত অৱগত যেতিয়া প্ৰাকৃতিক দুৰ্যোগ আহিব বতাহ ধুমুহা বুলি নহয় প্ৰাকৃতিকভাৱে যিসমূহ দুৰ্যোগ আহিব সেই দুৰ্যোগসমূহক ক্ষতিপূৰণ কিন্তু চৰকাৰে দি আহিছে আৰু বন্ধুসকল আগলৈও দি গৈ থাকিব যাৰ কাৰণে আপোনালোকে বানপানী যেতিয়া আহে বানপানী ক্ষতিপূৰণো আপোনালোকক চৰকাৰে দিয়ে ঠিক তেনেধৰণে বন্ধুসকল এতিয়া এটা সমগ্ৰ বিশ্ব ক্ষতি কৰি আছে কৰোণা ভাইৰাছে কৰোণা ভাইৰাছৰ ফলত সমগ্ৰ বিশ্ব এতিয়া ক্ষতি সাধন হৈছে বন্ধুসকল অসমতো তাৰ প্ৰভাৱ পৰিছে অসমতো লকডাউন হৈছিল বন্ধুসকল সেই লকডাউনৰ ফলত অসমৰ ব্যৱসায় বাণিজ্য একেবাৰে বন্ধুসকল ক্ষতি হৈছে কিছুমানৰ আৰু বন্ধুসকল কিছুমান লোকৰ যিবিলাক চৰকাৰী চাকৰি আছিল বা যিসকলে খেতি বাতি কৰি বা হাজিৰা কৰি তেওঁলোকে জীৱন পোহপালন দি আছিল তেওঁলোকৰ বেছি পৰিমাণে এই কভিড-19ৰ ফলত ক্ষতি হৈছিল সেই উদ্দেশ্যে অসম চৰকাৰে যিসকলৰ ক্ষতি হৈছে তেওঁলোকক আৰ্থিক সাহাৰ্য দিয়াৰ কথা ঘোষণা কৰিছে 27 তাৰিখৰ পৰা সকলোকে এই আৰ্থিক সাহাৰ্য আগবঢ়াই দিব ডিষ্ট্ৰিক্ট ৱাইজ আপোনালোকে জানি ভাল পাব যে আপোনালোকে 10,000 পৰা 1,00,000 টকালৈকে আপোনালোকে সেই টকাটো লাভ কৰিবলৈ সক্ষম হ'ব ব্যৱসায় যদি আপোনালোকে যদি ব্যৱসায় কৰি আছে কিবা তেতিয়াহ'লে আপোনালোকে সেই ব্যৱসায় বাবদ আপোনালোকক সেই টকা দিব বা আপোনালোকে নতুনকে যদি ব্যৱসায় আৰম্ভ কৰিম বুলি ভাবিছে তেতিয়াহ'লে আপোনালোকে সেই টকা ল'ব পাৰিব আপোনালোকে যদি কোনো মহিলা আত্মসহায়ক গোটত আছে তেতিয়াহ'লে আত্মসহায়ক গোটত থকা মহিলাসকলেও এই টকাখিনি ল'ব পাৰিব কেনেদৰে দিব এই টকা লকডাউনৰ ক্ষতিপূৰণ কৰোণা ভাইৰাছৰ ফলত যি লকডাউন দিছিল লকডাউনৰ ক্ষতিপূৰণ দিব এতিয়া আপোনালোকক সেই ক্ষতিপূৰণ আপোনালোকে কেনেদৰে লাভ কৰিব পাৰিব 10,000 পৰা 1,00,000 টকালৈকে সেই ক্ষতিপূৰণ প্ৰদান কৰিব কেনেদৰে লাভ কৰিব 27 অক্টোবৰ পৰা এই টকা বিতৰণ কৰিব সেই টকা দিব কেনেদৰে দিব কি কৰিব লাগিব আপোনালোকে কি পৰ্যায়ত আপোনালোকে এই টকাটো লাভ কৰিব সকলোখিনি আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে আমি জনাবলৈ চেষ্টা কৰিম আপোনালোকে ভিডিঅ'টো মনোযোগে আহিবলৈ চাই থাকিব আৰু আপোনালোকক আৰু এটা কথা জনাবলৈ পাই আমি দুঃখিত যে কৰোণা ভাইৰাছ আৰু দ্ৰুতগতিত বৃদ্ধি হ'ব ধৰিছে ভাৰতবৰ্ষত কভিড-19ৰ পৰিস্থিতি অলপ কমিছিল বন্ধুসকল অসমতো কমিছিল কিন্তু এই 2 এদিনৰ পৰা ইয়াৰ প্ৰভাৱ বাঢ়িবলৈ ধৰিছে অৰ্থাৎ বৃদ্ধি হ'বলৈ ধৰিছে তেনেধৰণে চীনতো কভিড-19ৰ আকৌ নতুন এক সংখ্যাৰ সৃষ্টি কৰিবলৈ ধৰিছে কভিড-19 যি চীনত সৃষ্টি হৈছিল সেই চীন এতিয়া আকৌ পুনৰবাৰ কভিড-19ৰ সংক্ৰমণত পৰিছে বন্ধুসকল চীনত আকৌ এতিয়া হুৰাহুৰে কভিড-19ৰ ৰোগী বাঢ়িবলৈ ধৰিছে এই সম্পৰ্কত বন্ধুসকল আজি আমাৰ এই ভিডিঅ'টোতে সকলোখিনি জনোৱা হ'ব আকৌ লকডাউন দিছে বন্ধুসকল আকৌ স্কুল কলেজ বন্ধ কথা ঘোষণা কৰিছে সকলোখিনি আপোনালোকক ক'ত সেয়া হৈছে আপোনালোকে সবিশেষ সকলোখিনি এই ভিডিঅ'ৰ জৰিয়তে জানিব পাৰিব আপোনালোকে ভিডিঅ' মনোযোগে চাই থাকক যদি চাই ভাল পায় প্লিজ লাইক কৰিব কমেণ্ট কৰিব সকলোকে আমাৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব আপোনালোকক গোটেইখিনি কথা মই একদম ভালদৰে চাইনা কৰোণা ভাইৰাছ চীনত আকৌ দ্ৰুতগতিত বাঢ়িছে কৰোণা সংক্ৰমণ বন্ধ কৰি দিয়া হৈছে স্কুল ঠায়ে ঠায়ে লকডাউন ঘোষণা স্কুল কলেজ বন্ধ কৰি দিয়া হৈছে আৰু ঠায়ে ঠায়ে লকডাউন ঘোষণা কৰিছে চীনত পুনৰ আকৌ দ্ৰুতগতিত বৃদ্ধি পাব ধৰিছে চীনত কৰোণা ভাইৰাছ এটা সময়ত চীনৰ ইউহান প্ৰদেশৰ পৰা সমগ্ৰ বিশ্বত বিয়পি পৰিছিল মহামাৰী কৰোণা ভাইৰাছ এতিয়া পুনৰ চীনত আৰম্ভ হৈছে কৰোণাৰ দ্ৰুত সংক্ৰমণ ফলত নাগৰিক ঘৰৰ বাহিৰলৈ নোলাবলৈ সতৰ্ক কৰি দিছে চীনা প্ৰশাসনে নাগৰিকক ঘৰৰ বাহিৰলৈ নোলাবৰ বাবে তেওঁলোকে সতৰ্ক কৰি দিছে জিলা প্ৰশাসনৰ ফালৰ পৰা চীনত বাতিল কৰা হৈছে বহু বিমান উৰণ বন্ধ কৰি দিয়া হৈছে স্কুল বহু এলেকাত আৰম্ভ হৈছে লকডাউন মূলতঃ উত্তৰ আৰু উত্তৰ পশ্চিম চীনত বাঢ়িছে ভাইৰাছৰ প্ৰকোপ প্ৰশ্ন উঠিছে কিয় হঠাৎ আকৌ কৰোণা সংক্ৰমণ বৃদ্ধি পাইছে চীনত প্ৰশাসনৰ দাবী বাহিৰৰ পৰা অহা পৰ্যটকৰ পৰাই নতুনকৈ সংক্ৰমণৰ গ্ৰাফ ঊৰ্ধগামী হৈছে ইয়াৰ বেছিভাগেই বৃদ্ধ আৰু বৃদ্ধা এই পৰিস্থিতিত প্ৰশাসনে পুনৰ অত্যন্ত কঠোৰভাৱে কৰোণাৰ বিৰুদ্ধে মোকাবিলা কৰিছে বন্ধ কৰি দিয়া হৈছে বিনোদন পাৰ্ক আৰু পৰ্যটন ক্ষেত্ৰসমূহ সকলোৱে কৰোণা পৰীক্ষা কৰা হৈছে ৰিপৰ্টে কৈছে যে যোৱা 5 দিনত একেৰাহে বাঢ়িছে সংক্ৰমণ যোৱা 5 দিনৰ পৰাহে একেৰাহে পুৱা বাঢ়িবলৈ লৈছে সংক্ৰমণ চীনত পৰ্যটকৰ পৰা সংক্ৰমণ হৈছে বুলি ধাৰণা কৰিছে গতিকে পৰ্যটকসকলৰ সংস্পৰ্শলৈ অহা লোকৰ কৰোণা পৰীক্ষা কৰোৱা হৈছে যিবোৰ অঞ্চলত লকডাউন চলিছে সেই ঠাইত জৰুৰী কাম নাথাকিলে সাধাৰণ লোকক বাহিৰলৈ ওলোৱাত
সম্পূৰ্ণ নিষেধ প্ৰদান কৰা হৈছে। এতিয়া আহোঁ অসমৰ কথালৈ। অসমত আপোনালোকে গম পাইছে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ দ্বাৰা এটা ডাঙৰ ঘোষণা কৰা হৈছে, মই আগতে আপোনালোকক কৈছোঁৱেই, লকডাউনৰ বাবে ক্ষতিপূৰণ দিব আপোনালোকক। ইয়াত উল্লেখ কৰিছে আপোনালোকে চাওক, লকডাউনত ক্ষতিগ্ৰস্তৰ বাবে বৃহৎ ঘোষণা ৰাজ্য চৰকাৰৰ, সকলোকে যিসকলে মানে ব্যৱসায় কৰে সেইসকলক আৰু যিসকলে ব্যৱসায় নতুনকৈ কৰিম বুলি ভাবে সেইসকল আৰু আত্মসহায়ক গোটত থকাসকল সকলোৱে এই সুবিধা ল'ব পাৰে। ইয়াত উল্লেখ কৰিছে আপোনালোকে চাওক, ক'ভিডত লোকচানৰ সন্মুখীন হোৱা সকললৈ চৰকাৰৰ ঋণ। বন্ধুসকল, মই ইয়াৰ আগত এটা কথা কোৱা হোৱা নাছিল, থাকি গৈছিল ক'বলৈ আপোনালোকক, কিন্তু এই টকাটো আৰ্থিক সাহাৰ্যটো যিটো প্ৰদান কৰিব, এই আৰ্থিক সাহাৰ্যটো কিন্তু আপোনালোকৰ ঋণ হিচাপেহে প্ৰদান কৰিব। আপোনালোকে ইয়াৰ বাবদ একদম কম সুদত আপোনালোকে এই ঋণটো ল'ব লাগিব, আৰু আপোনালোকে এইটো মাহে মাহে বা আপোনালোকক তেওঁলোকে ডেট দিব ইমান তাৰিখৰ পৰা ইমান তাৰিখৰ ভিতৰত আপোনালোকে ঋণটো মাৰিব লাগিব। আপোনালোকে একদম টেনশ্যন ল'ব নালাগে, আন অইন ঋণৰ লেখীয়া নহয় বন্ধুসকল, এইটো একদম কম সুদ দিব লাগিব আপোনালোকক। ক'ভিডত লোকচান হোৱা যিসকল ব্যৱসায়ী আছে বা যিসকল আত্মসহায়ক গোটৰ মহিলা আছে সেইসকলৰ বাবে আহিছে যিহেতু, আপোনালোকে একদম কম সুতত আপোনালোকে এই ঋণটো ল'ব পাৰিব। আপোনালোকৰ ডাইৰেক্ট টকাখিনি মানে আপোনাৰ ঋণ নিদিয়াকৈ বা আপোনালোক ডাইৰেক্ট এইটো এককালীন সাহাৰ্য হিচাপে আপোনালোকে দি নিদিয়ে, আপোনালোকে এই টকাখিনি যিটো আপোনালোকে 10,000, 20,000, 30,000 যি ল'ব সেইটো আকৌ চৰকাৰে পুনৰ ঘূৰাই দিব লাগিব একদম কম সুদত। নতুনকৈ ব্যৱসায় আৰম্ভ কৰিবলৈ আপুনি লাভ কৰিব ঋণ, পুৰণাসকলে লাভ কৰিবই, কিন্তু আপুনি যদি নতুনকৈ ব্যৱসায় আৰম্ভ কৰোঁ বুলি ভাবে তেতিয়াহ'লেও আপোনালোকে এই ঋণ ল'ব পাৰিব। 30টাকৈ বিত্তীয় প্ৰতিষ্ঠানৰ পৰা আপুনি লাভ কৰিব পাৰিব ঋণৰ সুবিধা। আত্মনিৰ্ভৰশীল ভাৰত আঁচনিৰ অধীনত আপুনি লাভ কৰিব এই ঋণ। আত্মনিৰ্ভৰশীল ভাৰত আঁচনি বুলি এখন আঁচনি লৈ আহিছে, আৰু এই আঁচনিখনৰ জৰিয়তে আপোনালোকে এই ঋণটো লাভ কৰিবলৈ সক্ষম হ'ব। 10,000 টকাৰ পৰা 1,00,000 টকালৈ আপুনি সহজে লাভ কৰিব এই ঋণ। আপোনালোকে গম পালে, 10,000 টকাৰ পৰা আপোনালোকে 1,00,000 টকালৈকে এই ঋণ ল'ব পাৰিব। 27 অক্টোবৰত গুৱাহাটীত আৰম্ভ হ'ব ঋণ মেলা। 27 অক্টোবৰত গুৱাহাটীত প্ৰদান কৰিব এই ঋণ, তাৰপিছত পৰ্যায়ক্ৰমে প্ৰত্যেকখন ডিষ্ট্ৰিক্টতে এই ঋণ প্ৰদান কৰিব। 31 অক্টোবৰৰ পৰা ৰাজ্যৰ প্ৰতিখন জিলাত আৰম্ভ হ'ব এই ঋণ মেলা। আপোনালোকে গম পালে, 27 তাৰিখে গুৱাহাটীত আৰম্ভ কৰি দিব ঋণ মেলা, তাৰপিছত 31 অক্টোবৰৰ পৰা প্ৰত্যেকখন জিলাতে এই ঋণ মেলা আৰম্ভ হৈ যাব। প্ৰথম পৰ্যায়ত 225 কোটি টকা ধাৰ্য কৰা হৈছে এই আঁচনি। আত্মসহায়ক গোটৰ পৰা পদপথৰ ব্যৱসায়ে লাভ কৰিব এই ঋণ। আত্মসহায়ক গোটৰ পৰা পদপথৰ ব্যৱসায়ে লাভ কৰিব এই ঋণ। অতি কম সুদত আপুনি সহজে লাভ কৰিব এই ঋণ। আপোনালোকে গম পালে, আপোনালোকে অতি কম সুদতে কিন্তু এই ঋণ লাভ কৰিব, বেছি সুদ দিব নালাগে। আপোনালোকে যদি ল'ব বিচাৰে ল'ব পাৰিব। 27 তাৰিখে গুৱাহাটীত আৰম্ভ কৰিব, তাৰপিছত 31 তাৰিখৰ পৰা প্ৰত্যেকখন জিলাতে এই ঋণ মেলা আৰম্ভ কৰিব। আপোনালোকে যেতিয়া আপোনাৰ ডিষ্ট্ৰিক্টতে দিব তেতিয়া তাৰ আপোনালোকে যোগাযোগ কৰি পেলাই সেই ঋণ আপোনালোকে লওঁ বুলি ভাবিলে ল'ব পাৰে। আপোনালোকৰ পৰা এটা মন্তব্য জানিব বিচাৰোঁ যে আপোনালোকে এইটো এককালীন সাহাৰ্য হিচাপে যি দিয়ে 5,000 দিয়ে 10,000 দিয়ে একেবাৰে দি দিয়াটো ভাল আছিলে, নাই এনেদৰে ঋণ হিচাপে টকাটো দিয়াটো ভাল হৈছে। বন্ধুসকল, আপোনালোকে কোনটো বিচাৰে সেইটো আপোনালোকে নিশ্চয় সকলোৱে কমেণ্ট কৰি জনাই আপোনালোকৰ মতামতসমূহ নিজৰ মতামতসমূহ দিব বুলি আশা কৰিলোঁ। আজি আমাৰ ভিডিঅ'টো ইমানেই আছিলে, আপোনালোকক এইখিনি কথা আমি জনাবলৈ চেষ্টা কৰিলোঁ। আপোনালোকে যদি ভিডিঅ' চাই ভাল পাইছে প্লিজ লাইক কৰিব আৰু সকলোকে শ্বেয়াৰ কৰি দিব। পুনৰ এটা নতুন ভিডিঅ' লগ পোৱাৰ আশাৰে আজিলৈ আহিছোঁ। আমাৰ চেনেল ছাবস্ক্ৰাইব কৰি 1,000 টকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব। থেংক ইউ।